কোনে কয় লাচিত নাই, হাজার লাচিত আগুয়ায়। আমি লাচিতৰ নিচিনা সেনেকুৱা তেজ লৈ পেলাই আমাৰ মনত যিবিলাক আমাৰ ক্ষোভ আছে আমি গোটেইবিলাক আজি লাচিতৰ দৰে ওলাই আহিছোঁ। এই শ্লোগানেৰে ছয়গাঁও ৰাজপথ কপালে অসম গণ পৰিষদে। জাতি ৰক্ষাৰ স্বাৰ্থত ছয়গাঁৱত অগপৰ শংখনাদ। অসমীয়া জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে অসম গণ পৰিষদৰ সভাপতি অতুল বৰাই হাতত তুলি ল'লে গদা, কমলা কলিতাই তুলি ল'লে ধনুকাৰ, কাৰ্যকৰী সভাপতি কেশৱ মহন্তই শংখ বজাই কেন্দ্ৰ চৰকাৰক দিলে হুংকাৰ। বিধেয়ক বাতিলৰ দাবীত হাজাৰ হাজাৰ লোক ওলাই আহিল ছয়গাঁও ৰাজপথলৈ। ন্যায় আৰু ধৰ্ম প্ৰতিষ্ঠা কৰিবৰ কাৰণে কুৰুক্ষেত্ৰ মহাসমাৰ আৰম্ভ হৈছিল আৰু কুৰুক্ষেত্ৰ মহাসমাৰত ভগৱান কৃষ্ণই শংখধ্বনিৰে আমাৰ কুৰুক্ষেত্ৰ সমাৰ আৰম্ভ কৰিছিল আৰু পাণ্ডৱসকলক উৎসাহিত কৰিছিল। আৰু আজিও আমি অসম গণ পৰিষদ দলে ছয়গাঁও এই শংখনাদ কাৰ্যসূচীৰ দ্বাৰা অসমৰ ৰাইজক আমি উৎসাহিত কৰিব বিচাৰিছোঁ আৰু এই জাতিধ্বংসী বিধেয়কখন প্ৰত্যাহাৰ নকৰা পৰ্যন্ত, আমাৰ অসমৰ মানুহে ন্যায় নোপোৱা পৰ্যন্ত আমাৰ সংগ্ৰাম আমি আৰম্ভ কৰিছোঁ আৰু এই সংগ্ৰাম অব্যাহত থাকিব। জাতিধ্বংসী বিধেয়কৰ বিৰুদ্ধে যুদ্ধংদেহী ৰূপত ওলাই আহিল অগপ। আহ আহ ওলাই আহ, খেদ ঐ খেদ, বিদেশী খেদ আদি শ্লোগান দিয়াৰ লগতে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল নোহোৱা পৰ্যন্ত ক্ষান্ত নহয় বুলি স্পষ্ট কৰি দিয়ে অগপয়। অসম গণ পৰিষদ দলে শংখনাদ কাৰ্যসূচী গ্ৰহণ কৰিছে। ৰাজ্যখনৰ এমূৰৰ পৰা সিমূৰলৈ এই কাৰ্যসূচী আহি থকা দিনবিলাকত আমি চলাই যাম, যি পৰ্যন্ত এই বিধেয়ক বাতিলৰ বাবে যথাবিহিত ব্যৱস্থা কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ নকৰে। এয়া আমি আগজাননী দিছোঁ যে আমি এখন ন্যায় যুদ্ধত অৱতীৰ্ণ হৈছোঁ। এতিয়ালৈকে সত্যৰ সদায় জয় হৈ আছে, আমি এই সত্যৰ জয় হ'ব তাৰ বাবে আমি নিশ্চিত। ইফালে শিৱসেনাৰ মুৰব্বী উদ্ধৱ ঠাকৰেক সাক্ষাৎ কৰি বিধেয়কৰ বিৰোধিতা কৰিবলৈ আহ্বান জনায় অসম গণ পৰিষদে। শিৱসেনাৰ মুৰব্বী উদ্ধৱ ঠাকৰে, শিৱসেনাৰ 18 সাংসদ লোকসভাত আছে, 3 ৰাজ্যসভাত আছে, তেওঁলোকে এই বিলৰ বিৰুদ্ধে অসমৰ ৰাইজৰ পক্ষত থিয় দিব বুলি, প্ৰতিবাদ কৰিব বুলি আমাক কথা দিছে। জাতি ৰক্ষাৰ স্বাৰ্থত অগপয় কেতিয়াও আপোচ নকৰে বুলি পুনৰবাৰ ছয়গাঁও ৰাজপথৰ পৰা সকীয়াই দিলে কেন্দ্ৰীয় চৰকাৰক। কেমেৰা পাৰ্চন মৃত্যু ডেকাৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।